ৱেলকাম বেক টু মাই ইউটিউব চেনেল জমান ফৰ ইউ কোন কোন আছে ঢকুৱা হেমেদ্ৰাছাৰ দুই হাজাৰ একৈছ বাইছ বৰ্ষৰ ছাত্ৰ একতা সভাত সাধাৰণ সম্পাদক কোন খেল সম্পাদক কোন এই কথাবিলাক জানিবলৈ হ'লে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব ঢকুৱা হেমেদ্ৰাছাৰ দুই হাজাৰ একৈছ বাইছ বৰ্ষৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক হিচাপে মনোনীত হয় খাজা মাইনুদ্দিন খাজা মানুহৰ এজন নৱম শ্ৰেণীৰ ছাত্ৰ হয় আৰু তেওঁ মাইলকুছি গাঁৱৰ বাসিন্দা নুৰজামাল ইছলামৰ কনিষ্ঠ সন্তান হয় ছাত্ৰাকতা সভাৰ নিৰ্বাচনী সভাৰ সভাকক্ষত খাজা মানুহ দিনৰ নামটো প্ৰস্তাৱ কৰে দশম শ্ৰেণীৰ ছাত্ৰ তথা দুহেজাৰ বিছ একৈছ বৰ্ষৰ খেল সম্পাদক আৰিফুল ইছলামে আৰু তেওঁৰ নামটো সমৰ্থন কৰে দশম শ্ৰেণীৰ ছাত্ৰ তথা দুহেজাৰ বিছ একৈছ বৰ্ষৰ ছাত্ৰাকতা সভাৰ সাধাৰণ সম্পাদক আৱাৰহীন সিদ্দিকে সহকাৰী সাধাৰণ সম্পাদক হিচাপে বাছনি কৰা হয় অষ্টম শ্ৰেণীৰ ছাত্ৰ আশ্ৰফুল ইছলামক তেওঁৰ নামটো প্ৰস্তাৱ কৰে দশম শ্ৰেণীৰ ছাত্ৰ ৰাশিদুল ইছলামে আৰু তেওঁৰ নামটো সমৰ্থন কৰে প্ৰাক্তন সাধাৰণ সম্পাদক আবুৰাহীন ছিদ্দিকে ছাত্ৰকতা সভাৰ ভাৰপ্ৰাপ্ত শিক্ষক হিচাপে বাছনি কৰা হয় মহাশয় মাৰফত আলীক তেখেতৰ নামটো প্ৰস্তাৱ কৰে দশম শ্ৰেণীৰ ছাত্ৰ আৰফুল ইছলামে আৰু তেখেতৰ নামটো সমৰ্থন কৰে দশম শ্ৰেণীৰ ছাত্ৰ ৰাছিদুল ইছলামে ছাত্ৰাকতা সভাৰ খেল সম্পাদক হিচাপে বাছনি কৰা হয় নৱম শ্ৰেণীৰ ছাত্ৰ শানিদুল ইছলামক তেওঁৰ নামটো প্ৰস্তাৱ কৰে দশম শ্ৰেণীৰ ছাত্ৰ মনিৰুল ইছলামীয়া আৰু তেওঁৰ নামটো সমৰ্থন কৰে নৱম শ্ৰেণীৰ ছাত্ৰ জাকিৰ হুছেইনে ছাত্ৰাকতা সভাৰ সহকাৰী খেল সম্পাদিকা হিচাপে বাছনি কৰা হয় অষ্টম শ্ৰেণীৰ ছাত্ৰী ফাৰহানা তছনিমক তাইৰ নামটো প্ৰস্তাৱ কৰে দশম শ্ৰেণীৰ ছাত্ৰ আৰফুল ইছলাম সমৰ্থন কৰে দশম শ্ৰেণীৰ ছাত্ৰ আৱাৰহিনিদিকে ভাৰপ্ৰাপ্ত শিক্ষক হিচাপে বাছনি কৰা হয় জেনেৰেল হক কাজী ছাৰক তেখেতৰ নামটো প্ৰস্তাৱ কৰে নৱম শ্ৰেণীৰ ছাত্ৰ আশ্ৰফুল ইছলামে আৰু সমৰ্থন কৰে প্ৰাক্তন খেল সম্পাদক আৰফুল ইছলামে আলোচনী সম্পাদক হিচাপে বাছনি কৰা হয় নৱম শ্ৰেণীৰ ছাত্ৰ নিকিবুৰ জামানক আৰু ভাৰপ্ৰাপ্ত শিক্ষয়িত্ৰী হিচাপে বাছনি কৰা হয় জয়শ্ৰী তামুলী বাইদেউক তেখেতৰ নামটো প্ৰস্তাৱ কৰে খাজা মাইনুদ্দিনে আৰু সমৰ্থন কৰে নৱম শ্ৰেণীৰ ছাত্ৰ ছানিদুল ইছলামে সমাজসেৱা সম্পাদিকা হিচাপে বাছনি কৰা হয় নৱম শ্ৰেণীৰ ছাত্ৰী জেৰিন ইয়াসমিনক আৰু ভাৰপ্ৰাপ্ত শিক্ষাৰ্থী হিচাপে বাছনি কৰা হয় খালিদা খাইন বাইদেউৰ নাম তেখেতৰ নামটো প্ৰস্তাৱ কৰে নৱম শ্ৰেণীৰ ছাত্ৰ ছানিদুৰ ইছলামে আৰু সমৰ্থন কৰে নেকিবুৰ জামনে ছাত্ৰী জেৰণীকঠা সম্পাদিকা হিচাপে বাছনি কৰা হয় নৱম শ্ৰেণীৰ ছাত্ৰী ৰুনা খাতুনক ভাৰপ্ৰাপ্ত শিক্ষয়িত্ৰী হিচাপে বাছনি কৰা হয় দুলুমুণি দাস বাইদেউক তেখেতৰ নামটো প্ৰস্তাৱ কৰে খাজা মাইনুদ্দিনে আৰু তেখেতৰ নামটো সমৰ্থন কৰে দশম শ্ৰেণীৰ ছাত্ৰ ৰাছিদুল ইছলামে সাংস্কৃতিক সম্পাদিকা হিচাপে বাছনি কৰা হয় নৱম শ্ৰেণীৰ ৰেশ্মিনা পাৰ্বীনক ভাৰপ্ৰাপ্ত শিক্ষয়িত্ৰী হিচাপে বাছনি কৰা হয় দৰ্শন গগৈ বাইদেউক তেখেতৰ নাম প্ৰস্তাৱ কৰে আৰিফুল ইছলামে আৰু তেখেতক সমৰ্থন কৰে চানিদুল ইছলামে আশা কৰা হৈছে যে নতুন ছাত্ৰকতা সভাৰ সদস্যসকলে অধিক উৎসাহ আৰু পূৰ্ণ উদ্যমেৰে নিষ্ঠাৰে নিজ নিজ দায়িত্ব পালন কৰি ঢকুৱা হে মাদ্ৰাছাৰ গৌৰৱ অক্ষুন্ন ৰাখিব